নমস্কাৰ। আজি হাতীগড় ৰাজপথ যেতিয়া এক আঁঠু পানীৰে পাৰ হৈ আহিলোঁ তেতিয়া কেইটামান কথা মনলৈ আহিল। এইকেইটা দিন ৰাইজে নিশ্চয় গম পাইছে প্ৰাকৃতিক যিটো দুৰ্যোগ, বিশেষকৈ বানপানীৰ সমস্যা অসমৰ বিভিন্ন ঠাইত এই সমস্যাই দেখা দিছে। সেয়া স্বাভাৱিক, বিভিন্ন কাৰণ আছে, কিন্তু গুৱাহাটীৰ অৱস্থাটো সঁচাকৈয়ে মন কৰিবলগীয়া। আমি নিজেই চপাই লোৱা এই দুৰ্যোগ, বিশেষকৈ গুৱাহাটীৰখিনিয়ে। আমি মুখ্যতঃ তিনিটা কথাৰ ওপৰত লক্ষ্য কৰাটো উচিত এই বানপানী সম্পৰ্কত। আজি সেই বিষয়ে কিছু কথা আলোচনা কৰিম, গতিকে আহক ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ি যাম। প্ৰথমতে এই ছবিটোলৈ মন কৰক। স্ক্ৰীণত যিটো দেখিছে এই ছবিটোলৈ প্ৰথমতে মন কৰক, তাৰপাছত আমি বাকী কথাখিনি পাতিম। এই দৃশ্যটো গুৱাহাটী মহানগৰীৰ, যিটো ভাবিব নোৱাৰি। কৃত্ৰিম বানপানীৰ যিটো সমস্যা, এই সমস্যাই আজি গুৱাহাটীবাসীক জুৰুলা কৰিছে। কিন্তু এইখিনিতে এষাৰ কথা কৈ থওঁ, গুৱাহাটীৰ প্ৰত্যেক ঠাইতেই এনেকুৱা অৱস্থা হোৱা নাই। গুৱাহাটীৰ বাহিৰৰ মানুহখিনিয়ে এটা কথা ভাবে যে গুৱাহাটীৰ সকলো ঠাইতে এনেধৰণে কৃত্ৰিম বানত ডুব গৈছে। আচলতে গুৱাহাটীৰ প্ৰত্যেক ঠাই এনেকুৱাকৈ কৃত্ৰিম বানত ডুব যোৱা নাই। নিৰ্দিষ্ট কেইখনমান ঠাই আছে, সেই ঠাইখিনিতহে এনেকুৱা অৱস্থাৰ সৃষ্টি হয়। অনিল নগৰ বা নবীন নগৰ বুলি ক'লেতো আমি ক'বই নালাগে, বানপানীৰ ৰাজধানী। কিন্তু তাত নতুনকৈ সংযোজিত হৈছে কেইটামান নতুন নাম। হাতীগাঁও, বেলতলা, 6 মাইল এনেধৰণৰ কিছুমান নতুন নাম সংযোজন হৈছে, যিবোৰ ঠাইত এতিয়া কৃত্ৰিম বানে ৰাইজক জীয়াতু ভুগাইছে। কিয় এই পৰিস্থিতিৰ সৃষ্টি হৈছে? আজি মাত্ৰ তিনিটা কথা ক'ম। 1 নম্বৰ, আমি প্ৰত্যেকে দেখিছোঁ গুৱাহাটীৰ নলা নৰ্দমাবোৰ প্ৰায়ে চাফা কৰে, প্ৰশাসনৰ মানুহে চাফ কৰে। চাফ কৰি নৰ্দমাৰ যিখিনি জাবৰ, গেলা বস্তু, বোকা পানী এইবোৰ উলিয়াই আকৌ পাৰতে থৈ দিয়ে। নৰ্দমাটোৰ পাৰতে সেইবোৰ উলিয়াই থয়, তাৰ পাছত সেইবোৰত বৰষুণ পৰি আকৌ সেইবোৰ নলালৈয়ে গুচি যায়। 1 নম্বৰ কথা, সেইবোৰ আকৌ যদি ৰ'দ দিয়ে তেতিয়াহ'লে ধূলি হৈ উৰি যায়, কিছুমান নৰ্দমাত আকৌ সোমাই গৈ। অৰ্থাৎ নৰ্দমাটো চাফা কৰা আৰু নকৰা একেই হৈছে। কৰাৰ পাছতো সেইবোৰ তাতে পৰি যায় এটা কাৰণতে, কাৰণ সেই জাবৰবোৰ, সেই গেলা বোকা পানী এইবোৰ নৰ্দমাটোৰ পাৰতে থোৱা হয়। কিছুমান ঠাইত দূৰলৈকে নিয়া হয়, কিন্তু বেছিভাগতে আপুনি দেখিব পাৰত থৈ দিয়ে। তাত মাতমাতা কোনো নাই, কোনো সচেতন ব্যক্তি নোলায় যিসকলে ক'ব লাগে যে এইবোৰ ইয়াত কিয়। নলাৰ পৰা উলিয়াই বাহিৰত পেলাই দিব লাগে, দূৰলৈকে লৈ যাব লাগে। নলাটোৰ পাৰত হোৱাৰ লগে লগে সেইবোৰ আকৌ নলাতে পৰিব। গতিকে এইবোৰ চাওঁতা কোনো নাই। যিসকলে চাফা কৰে তেওঁলোকে এইবোৰ গুৰুত্ব নিদিবও পাৰে, কিন্তু তেওঁলোকক ক'ব লাগিব। আৰু কোৱাৰ দায়িত্বটো কাৰ? আপোনাৰ বাটত যদি এনেকৈ নলাৰ পৰা মাটি উলিয়াই পাৰত থৈ দিয়ে, আপুনিও নিজে মুখেৰে নকয়গৈ যে তোমালোক কিয় ইয়াতে থৈছা। সেইবোৰ আপোনাৰ চকুৰ সন্মুখতে পানী পৰি আকৌ সেইবোৰ নলাতে পৰিব, ৰ'দত ধূলি হৈ সেইবোৰ তাতে উৰি থাকিব। কওঁতা কোনো নাই। মহানাগৰিকৰ এই স্বভাৱ, কোনেও কাকো নকৰে, কাৰণ বেয়া পাব। গতিকে সকলো মানুহ বেছিভাগেই নিজৰ কথা ভাবে। আপুনি এনেকুৱা এটা অৱস্থা গুৱাহাটীৰ একাংশ মানুহৰ, টপ ফ্ল'ৰত কি হৈছে আপুনি গ্ৰাউণ্ড ফ্ল'ৰত থাকি গম নাপায়। জনবিচ্ছিন্ন একোটা জীৱন। শুনি বহুতে হয়তো বেয়া পাব। বাধ্যত পৰিহে আমি গুৱাহাটীত চাকৰি কৰি আছোঁ। গাঁৱে বহুত ভাল। বাৰিষাৰ দিনটোত এই কথাখিনি আমাৰ মনলৈ আহে। গতিকে মই যি তিনিটা কথা ক'ম বুলি ভাবিছোঁ। 1 নম্বৰ, যেতিয়া GMCৰ মানুহে বা যিকোনো মানুহে নালাবোৰ চাফা কৰে, তেতিয়া সেই চাফা কৰা জাবৰ জোঁথৰবোৰ পাৰত থওঁতে যেতিয়ালৈকে আমি মাত নিদিওঁ যে এইবোৰ ইয়াৰ পৰা লৈ যোৱা, তেতিয়ালৈকে এই বানপানীৰ সমস্যাটো থাকিব, কাৰণ নালাবোৰ তৰাং হৈ যাব। 1 নম্বৰ সেইটো।
2 নম্বৰ হ'ল কি নলাবোৰ কিমান বহল আপোনালোকে নিশ্চয় লক্ষ্য কৰিছে। গুৱাহাটীত সভ্য মানুহ বহুত আছে, শিক্ষিত মানুহ বহুত আছে, কিন্তু তেওঁলোকৰ দুৱাৰমুখৰ নলাটো কিমান ডাঙৰ আপুনি চাওক। 4-5 তলা বিল্ডিং আছে, সেই বিল্ডিংটোৰ সন্মুখৰ নলাটো চাওক। 1 হাত মাটিও নলাৰ নামত এৰি দিব টান পায়। এইবোৰ অপ্ৰিয় সত্য। যদি আমি ভাবোঁ যে আমাৰ দুৱাৰমুখৰ নলাটো ডাঙৰ হওক, গতিকে আমি 2 হাত মাটি এৰি দিওঁ বেছিকৈ, কিন্তু তেওঁলোকে নিদিয়ে। যাৰ কাৰণে 1 ফুট 1/2 ফুটৰ নলা একোটা দেখা পাব দুৱাৰমুখত। মস্ত বিল্ডিং এটা দুৱাৰমুখত দেখা পাব আপুনি 1 ফুট বহল নলা এটা। কিমান পানী টানিব সেই নলাটোৱে। যদি আমি ভাবোঁ ঘৰটো সাজোতে আমি যিখিনি মাটি কিনিছোঁ, সেই কিনা মাটিখিনিৰ পৰা 2 ফুট মাটি আমি নলাটোৰ নামত কিয় এৰি দিব নোৱাৰোঁ। আমি ইমানে আজিকালি চেলফিছ হৈ গৈছোঁ, নিজৰ কথা ভাবিছোঁ, আৰু সেইকাৰণে আজি বানপানী, কৃত্ৰিম নকল অৰিজিন এইবোৰ বেলেগ কথা। মুঠতে গেলা পানীত উপঙি থাকিব লগা হৈছে মহানগৰৰ মানুহ। এইবোৰ কাৰণত এইটো আছিল 2 নম্বৰ কাৰণ। আমি দুৱাৰমুখৰ নলাটোৰ নামত আমি 1 ফুট মাটি এৰি দিবলৈ টান পাওঁ। আৰু 3 নম্বৰটো হ'ল কি প্লাষ্টিকৰ জাবৰ। আপুনি দামী গাড়ী এখনত উঠি যাব ঘৰৰ পৰা, পলিথিনত ঘৰৰ জাবৰটো লৈ যাব। ৰাস্তাৰ কাষত GMCয়ে যে পাতি থয় এই যিবোৰ ডাষ্টবিনত আপুনি জাবৰবোৰ নেপেলাই নলাটোত পেলাই থৈ যাব গাড়ীৰ পৰা দলি মাৰি। কিছুমানে ক'ব যে সকলো ঠাইত ডাষ্টবিন নাথাকে। ডাষ্টবিন নাথাকিল বুলি আপুনি আপোনাৰ ঘৰৰ জাবৰবোৰ নলাত পেলাব নেকি? সভ্য মানুহৰ কাম কেতিয়াও এয়া নহয়। এটা কথা মন কৰক, আজি কেইবছৰমানৰ আগতে ৰাজপথবোৰত ঝাৰু মাৰি চাফা কৰিছিল, কিছুমানে নাটক কৰিছিল, অভিনেতা অভিনেত্ৰীয়ে, নিশ্চয় মনত আছে। সেইবোৰ আছিল অকল কেমেৰাৰ আগত দেখুৱাবৰ কাৰণে। যদি প্ৰকৃতাৰ্থত তেনেকৈ ৰাজপথ চাফা কৰিলে হয় চবেই, তেতিয়াহ'লে আজি এই অৱস্থা নহ'ল হয়। কিন্তু কোনেও নকৰে, বৰং ঘৰৰ জাবৰবোৰ নি নৰ্দমাত পেলাইছে। দামী গাড়ী এখনত উঠি গৈছে, খিৰিকীৰে গ্লাছ খুলিছে, নৰ্দমাত পেলাই দিছে, পলিথিনৰ পেকেট দি অফিচত গৈছে, ক'ৰবাত গৈছে, আৰু সেই জাবৰবোৰে নলাবোৰ পুতি পেলাইছে। আৰু তাৰ ফল ভুগি আছে আজি। একাঠু একঁকাল পানীত মানুহ উটি ফুৰিব লগা হৈছে। গুৱাহাটীৰ দৰে এখন সম্ভ্ৰান্ত মহানগৰত, উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত আটাইতকৈ ডাঙৰ মহানগৰ। গতিকে আমি চৰকাৰক গালি পাৰি একো লাভ নাই। চৰকাৰে কৰাখিনি কৰিয়ে আছে, কিন্তু আমি নিজে কি কৰি আছোঁ? নিজে আমি নলাৰ নামত 1 ফুট মাটি বেছিকৈ এৰি দিয়া নাই। আমি জাবৰবোৰ সদায় নলাত পেলাই আছোঁ, আৰু আমি জাবৰ চাফা কৰা মানুহবোৰক একবাৰ কোৱা নাই যে তোমালোকে এই চাফা কৰা বেয়া বস্তুবোৰ বেলেগত পেলাই দিয়া, নলাটোৰ পাৰত নথবা। এই 3টাই মুখ্য কাৰণ এই কৃত্ৰিম বানৰ। ইয়াৰ আনুষংগিক আৰু বহুত আছে। জলাভূমিবোৰ আমি পুতি পেলাইছোঁ। আজি বিলবোৰ পুতি আমি এটা বিল্ডিং সাজিছোঁ, সেইবোৰতো বেলেগ কথা, সেইবোৰ বহুত ওপৰৰ লেভেলৰ কথা। এই সৰু কথাখিনি, এই 3টা কথাত যদি আমি গুৰুত্ব দিওঁ, তেতিয়াহ'লে আজি মহানগৰৰ অৱস্থা এনেকুৱা কেতিয়াও নহয়। গতিকে বেছি নকওঁ, যদি এই কথাখিনি আপোনাৰ মনঃপুত হোৱা নাই, তেতিয়াহ'লে আপুনি আমাক কমেণ্ট কৰিব পাৰে কিয় হোৱা নাই। পৰৱৰ্তী সময়ত আমি এই সম্পৰ্কত বিতংভাৱে আলোচনা কৰিবলৈ যত্ন কৰিম। আৰু যদি ভাল পাইছে এই কথাখিনি, এটা লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আজিলৈ সামৰিছোঁ, ধন্যবাদ।